কালি মিস্ত্রি মাতি পিনি এইটো 4টা বজাত মানে বয়িং গৈছিলোঁ। তাৰপৰা 5টা 6টা বাজিলে তেতিয়া ৱাশ কৰি পিনি মানে সেই পাইপটো মানে থেটটো নাখাইছিলে, সেইটো কাৰণে মই এই খেৰ অলপ আনিব দিলোঁ। খেৰ জ্বলাওঁতে তেতিয়া মানে খেৰ মানে ধম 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 জ্বলি গ'ল। প্ৰথমতে মানে দলৈকে একেবাৰে জুই জ্বলি গ'ল একেবাৰে পাইপটোৰ ভিতৰলৈকে, তাৰপৰা অৱশেষত খেৰখিনি উপজ্বলিছে, তাৰ সেইটো গ'ল। পাছত এইখিনি যেতিয়া ফিটিং কৰি পিনি পানীটো যেতিয়া অহা নাই, তাৰপিছতে সেই তাত যেতিয়া জুই ওলালে নহয় তেতিয়া আমি চলাকাঠি মাৰিছিলোঁ, মানে তেতিয়া মানে একেৰাহে জ্বলি আছে, পানী চানি ওলাব এৰিলে অকল জুইকে জ্বলি আছে। এতিয়া কিমান ফুট তলত? এতিয়া 40 ফুট মান ভালো, 40 ফুট মান নহয় ডাইৰেক্ট 40 ফুট বহাইছোঁ। আপোনাৰ গাঁওখনৰ নাম কি বুলি ক'লে? জটকটীয়া। ভয় মানে সেয়া আৰু, এতিয়া ইয়াতে আমি ল'ৰাবিলাকে কিবাকিবি পুই পিনি খাই খেৰ জ্বলাই পিনি, এতিয়া ইয়াৰ পৰা যদি গেছটো বৰ ডাঙৰ কথা ন, এনেকৈ বিয়পি থাকে, যদি তাৰপৰা আহি যদি গেছটো ইয়াত লাগি যায় মানে সেইটোৱে মানে বেছি চিন্তা হৈছে। কালি মিস্ত্রি মাতি পিনি এইটো 4টা বজাত মানে বয়িং গৈছিলোঁ। তাৰপৰা 5টা 6টা বাজিলে তেতিয়া ৱাশ কৰি পিনি মানে সেই পাইপটো মানে থেটটো নাখাইছিলে, সেইটো কাৰণে মই এই খেৰ অলপ আনিব দিলোঁ। খেৰ জ্বলাওঁতে তেতিয়া মানে খেৰ মানে ধম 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 জ্বলি গ'ল। প্ৰথমতে মানে দলৈকে একেবাৰে জুই জ্বলি গ'ল একেবাৰে পাইপটোৰ ভিতৰলৈকে, তাৰপৰা অৱশেষত খেৰখিনি উপজ্বলিছে, তাৰ সেইটো গ'ল। পাছত এইখিনি যেতিয়া ফিটিং কৰি পিনি পানীটো যেতিয়া অহা নাই, তাৰপিছতে সেই তাত যেতিয়া জুই ওলালে নহয় তেতিয়া আমি চলাকাঠি মাৰিছিলোঁ, মানে তেতিয়া মানে একেৰাহে জ্বলি আছে, পানী চানি ওলাব এৰিলে অকল জুইকে জ্বলি আছে। এতিয়া কিমান ফুট তলত? এতিয়া 40 ফুট মান ভালো, 40 ফুট, 40 ফুট মান নহয় ডাইৰেক্ট 40 ফুট বহাইছোঁ। আপোনাৰ গাঁওখনৰ নাম কি বুলি ক'লে? জটকটীয়া। ভয় মানে সেয়া আৰু, এতিয়া ইয়াতে আমি ল'ৰাবিলাকে কিবাকিবি পুই পিনি খাই খেৰ জ্বলাই পিনি, এতিয়া ইয়াৰ পৰা যদি গেছটো বৰ ডাঙৰ কথা ন, এনেকৈ বিয়পি থাকে, যদি তাৰপৰা আহি যদি গেছটো ইয়াত লাগি যায় মানে সেইটোৱে মানে বেছি চিন্তা হৈছে।